নমস্কাৰ স্বাগতম জনাইছো নিউজ কেনলৈ ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী। প্ৰথমতে এক ব্ৰেকিং নিউজ খন্তেক পিছতে ৰাজ্যৰ কেবিনেটৰ বৈঠক আৰম্ভ হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হ'ব এই বৈঠক। ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা হোৱাৰ সম্ভাৱনা এই বৈঠকত। কেইটামান মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব ৰাজ্যৰ কেবিনেটৰ বৈঠক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হ'ব এই বৈঠক। ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা হোৱাৰ সম্ভাৱনা এই কেবিনেটৰ বৈঠকত। ফলে চেঞ্চুৰি দিশে এতিয়া পেট্ৰল আৰু ডিজেলৰ দাম দেশত দৈনিক বৃদ্ধি পাবলৈ ধৰিছে। পেট্ৰল ডিজেলৰ মূল্য গুৱাহাটীৰ প্ৰতি লিটাৰ পেট্ৰলৰ দাম এতিয়া 94.56 টকা, গুৱাহাটীত প্ৰতি লিটাৰ ডিজেলৰ দাম হৈছে 88.49 টকা। ইতিমধ্যে মুম্বাই, বেংগালুৰু, বিহাৰ, মধ্যপ্ৰদেশ, ঔৰংগাবাদত চেঞ্চুৰি কোবাইছে পেট্ৰলে। পেট্ৰল আৰু ডিজেলৰ এতিয়া আকাশলংঘী মূল্য। চেঞ্চুৰি দিশে এতিয়া পেট্ৰল আৰু ডিজেলৰ দাম দেশত দৈনিক এতিয়া বৃদ্ধি পাবলৈ ধৰিছে। পেট্ৰল ডিজেলৰ দাম গুৱাহাটীত প্ৰতি লিটাৰ পেট্ৰলৰ দাম এতিয়া হৈছে গৈ 94.56 টকা আৰু প্ৰতি লিটাৰ ডিজেলৰ দাম গুৱাহাটীত 88.49 টকা। ইতিমধ্যে মুম্বাই, বেংগালুৰু, বিহাৰ, মধ্যপ্ৰদেশ, ঔৰংগাবাদত চেঞ্চুৰি কোবাইছে পেট্ৰলে, অৰ্থাৎ কটকৰ ঘৰ চুইছে গৈ পেট্ৰলে। আৰু গুৱাহাটীতো এতিয়া চেঞ্চুৰি দিশে অগ্ৰসৰ হৈছে পেট্ৰল আৰু ডিজেলৰ দাম। প্ৰতিটো মুহূৰ্ততে এতিয়া প্ৰতিটো দিনতেই পেট্ৰল ডিজেলৰ দাম বৃদ্ধি পাবলৈ ধৰিছে। যি দাম গৈ বৰ্তমান গুৱাহাটীত প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছে গৈ 94.56 টকা। আৰু ডিজেলৰ দামো গুৱাহাটীত হৈছে গৈ প্ৰতি লিটাৰত 88.49 টকা। আৰু মুম্বাই, বেংগালুৰু, বিহাৰ এইসমূহ চহৰত, মধ্যপ্ৰদেশ, ঔৰংগাবাদ এইসমূহত চেঞ্চুৰি কোবাইছে পেট্ৰলে, অৰ্থাৎ কটকৰ ঘৰ চুইছে গৈ পেট্ৰলৰ দামে। য'ত এতিয়া দেখিবলৈ পোৱা গৈছে যে দৈনন্দিন জীৱনত মানুহৰ প্ৰতিটো বস্তুতে এতিয়া প্ৰতিবিধ সামগ্ৰীতেই আকাশলংঘী মূল্যই দেখা দিয়া পৰিলক্ষিত হৈছে, যাক লৈ এতিয়া জনসাধাৰণ বিমূৰত পৰা পৰিলক্ষিত হৈছে। প্ৰতিখন বাহনতেই এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে যে পেট্ৰল ডিজেলৰ আকাশলংঘী মূল্য বৃদ্ধিয়ে তেওঁলোকৰ গ্ৰাহকক এতিয়া ৰাম টাউন সোধোৱা পৰিলক্ষিত হৈছে। প্ৰতি লিটাৰত এতিয়া বৃদ্ধি পাবলৈ ধৰিছে পেট্ৰল আৰু ডিজেলৰ দাম। আৰু দেশত দৈনিক এতিয়া পেট্ৰল ডিজেলৰ দাম বৃদ্ধি পাইছে গৈ গুৱাহাটীত এতিয়া পেট্ৰলৰ দাম হৈছে গৈ 94.56 টকা, আনহাতে ডিজেলৰ দাম হৈছে গৈ 88 টকা। আৰু যাক লৈ এতিয়া বিমূৰত পৰিছে জনসাধাৰণ, বহুতো অসন্তুষ্টি তেওঁলোকৰ মনত দেখিবলৈ পোৱা গৈছে। গুৱাহাটীত প্ৰতি লিটাৰ ডিজেলৰ দাম হৈছে গৈ 88.49 টকা। পেট্ৰল ডিজেলৰ জুই পেট্ৰল পাম্পত এতিয়া গ্ৰাহকৰ মাজত এক হাহাকাৰ অৱস্থা। দৈনন্দিন জীৱনত যিহেতু ব্যক্তিগত বাহনখন লৈ তেওঁলোকে ফুচ কাছাৰি কৰিবলগীয়া হয়, বজাৰ সমাৰ কৰিবলগীয়া হয়, গতিকে প্ৰতিটো মুহূৰ্ততে এতিয়া দেখিবলৈ পোৱা গৈছে যে পেট্ৰল ডিজেলৰ এই মূল্য বৃদ্ধিয়ে এতিয়া তেওঁলোককো আচলতে এতিয়া ভবাই তুলিছে যে বাহন লৈ তেওঁলোকে ওলাবনে নোৱাৰে। তাতোকৈ দেখিবলৈ পোৱা গৈছে যে যানজঁটৰ সমস্যা গুৱাহাটীত প্ৰতিটো মুহূৰ্ততে দেখিবলৈ পোৱা যায়। গতিকে সেই যানজঁটৰ সমস্যা সমান্তৰালভাৱে উৎকট গৰম আৰু বাহনত এতিয়া তেল ভৰাবলৈ গৈ এতিয়া চিন্তাত পৰিছে গ্ৰাহকসকল। অপহৃত ব্যৱসায়ী অজিত দাসক গ্ৰেপ্তাৰ কৰা হ'ল। পলাশবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অজিত দাসক। দীৰ্ঘদিন ধৰি ড্ৰাগছ সৰবৰাহত জড়িত হৈ থকাৰ অভিযোগত ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে অজিত দাসক। এন ডি পি এছ আইনৰ 21B নং ধাৰাত 405/21 নম্বৰত এটা গোচৰ ৰুজু কৰা হৈছে আৰু তাৰপিছতে গ্ৰেপ্তাৰ কৰা হৈছে অজিত দাসক। ৰহস্যৰ আৱৰ্তত আছিল মহানগৰ ব্যৱসায়ী দাসৰ অপহৰণ কাণ্ডৰ। উদ্ধাৰৰ 24 ঘণ্টাৰ পিছতো আৰক্ষীয়ে জিম্মাত ৰাখিছিল ব্যৱসায়ীজনক। এটা নগদ ধনৰ বেগৰ বাবেই দাসক কৰা হৈছিল অপহৰণ। 23 জুনৰ পুৱা অপহৰণ কৰা হৈছিল অজিত দাসক।
Nogo Covid Hospital Pra Polatok Rugi Guthar Kora Hose, Jazori Duthar Kora Hose Polatok Covid Rugi Gorakik, Polatok Covid Rugi Gorakir Naam Hose Ramakanto Loskor, Dudin Purbe Nogao Covid Hospital Sikicharin Hoye Asil Ramakanto Loskor, Malbari Rugi Jone Polayan Kori Atmogopon Kori Asil, Nogar Bhugbari Gaon Atmiyor Ghorot Atmogopon Kori Asil, Pisot Gaon Khonor Kejonma Jubokor Totprota Rugi Jone Guthar Kora Hose, Jazori Arokhi Akrant Rugi Gorakik Punor Hospitalot Bharti Korway. Raja Tini Zila, Rata Mukumar, Azi Tritio Dinar Babeo Bahatuase Lockdown. Moriga, Gualpara Bisonat, Zila Logote, Bukakat, Mukumar, Lockdown of Bahatuase. Yarupur, Duho Hatsulistako, Hotspotok, Ehopta Harabe, Hompuna, Containment Jun, Ruhona Korahose. Lockdown of Follow Bondhuase, Jan Bahanoke, Hori Bibu Hek Putistan. Obose Hontia Pass, Bosalo Kura, Takiba Gelamar, Dukan or Logote, Otepochek, Homogri Hewa. If a Homogri Rajate, only Distokalu, Bondhuase, Anto Zila, Zapire.